মই কৰবী মই নৰ্থ ইষ্ট অসমৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ নামৰূপত থাকোঁ 2022 ফেব্ৰুৱাৰী মাহত মই বাজাৰ 19ৰ পৰা HSW মেচিন এটা পাৰ্চেছ কৰিছিলোঁ। টেকনিচিয়ানে মেচিনটো পোৱাৰ লগে লগে টেকনিচিয়ানে আহি মেচিনটো ইনষ্টল কৰিলে আৰু 1 ডে মোক ট্ৰেইনিং দিলে, মানে কেনেকৈ কৰিব লাগে, কি কৰিব লাগে। কম্পিউটাৰ বিষয়ে যিহেতু মোৰ নলেজ নাই, এইটোতো ফুল্লি কম্পিউটাৰাইজ হয়, চ' মই ভাবিছিলোঁ মোৰ কাৰণে বহুত প্ৰব্লেম হ'ব, কিন্তু আফটাৰ 1 ডে মই ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰিব পৰা হৈ গ'লোঁ। এয়া চব এইবিলাক এম্ব্ৰইডাৰী এতিয়া হৈ আছে। আৰু অসমীয়া মেখেলা চাদৰ, এয়া মই মেখেলা চাদৰত কৰি আছোঁ। ইয়াৰ এইখন চাদৰ হয়, এয়া চাওক কিমান ধুনীয়া এম্ব্ৰইডাৰী হয়, এয়া দেখিছে, এয়া চাদৰ দেখিছে। আৰু যিহেতু মোৰ এখন বুটিক আছে, অসম মেখেলা চাদৰ, ষ্টল আৰু এইবিলাকৰ মানে বোৱা কাপোৰৰ বুটিক আছে। মই শালো আছে মোৰ, চ' মই শালত মানে আগতে কি হয়, নিজে বৈ পেলাই ফুল কৰোঁ। ফুল কৰিলে চকুত ইমান প্ৰব্লেম হয় আৰু টাইমো বহুত লাগে। সেইকাৰণে ভাবিলোঁ এম্ব্ৰইডাৰী কাপোৰ যিহেতু ভাল লাগে পিন্ধি, ফুল কৰিলে দেখি ভাল লাগে, চ' ভাবিলোঁ এম্ব্ৰইডাৰী মেচিন এটা আনি পেলাই যদি সহজ পদ্ধতিৰে কৰিব পৰা যায়। চ' এইটো মেচিন বাজাৰ 19ৰ লগত কণ্টেক্ট কৰি আনিলোঁ। এইটো আনি ইমান ভাল এম্ব্ৰইডাৰী হ'ব বুলি মই ভবাই নাছিলোঁ যে ইমান ফাইন এম্ব্ৰইডাৰী। যেতিয়া মই উকা কাপোৰ বৈ ইয়াত এম্ব্ৰইডাৰী কৰোঁ, কৰি পেলাই বা কিনি হ'লেও একদম বিলকুল মানে প্লেইন কাপোৰত, এয়া চাওক মই পিন্ধি আছোঁ, এইখন প্লেইন কাপোৰত মই এম্ব্ৰইডাৰী, কিমান ফাইন এম্ব্ৰইডাৰী হৈছে দেখিছে, ফাইন এম্ব্ৰইডাৰী হয়। আৰু মানে কিবা মেচিনৰ কিবা প্ৰব্লেম হ'লে, ধৰক মেচিনটো হয়, প্ৰব্লেমটো হ'বই। প্ৰব্লেম হ'লে তাহাঁতি যিহেতু দূৰ হয়, আমাৰ নৰ্থ ইষ্টৰ পৰা কলকাতালৈ বহুত দূৰ হয়, সেইকাৰণে তাহাঁতি ভিডিঅ' কলতে ধুনীয়া ছাপৰ্ট দিয়ে যদি কিবা প্ৰব্লেম হয়। মাজতে মোৰ দুবাৰ প্ৰব্লেমো হৈছিলে, ট্ৰিমিং প্ৰব্লেম আৰু থ্ৰেডৰ আৰু ফ্ৰেমৰ প্ৰব্লেম হৈছিলে, কিন্তু তেওঁলোকে মানে ভিডিঅ' কলতে ইমান ধুনীয়াকৈ মোক ছাপৰ্ট দিয়ে। বাজাৰ 19ৰ অ'নাৰ টেকনিচিয়ান বহুত ভাল হয় আৰু ধুনীয়াকৈ মানে বুজাই দিয়ে কথাটো যে কেনেকুৱা ধৰণে কি কৰিলে কেনেকুৱা ভাল হয়। তো মোৰ আৰু সূতাও মই মানে থ্ৰেডবিলাকো মই তাৰ পৰাই আনোঁ, তাৰ পৰাই মানে বহুত ধুনীয়া ধুনীয়া থ্ৰেড আহে, কালাৰ চব ধুনীয়া, চব ভেৰাইটিজ কালাৰ পায়। আৰু লগতে মই উষা জন্মে যিটো পিকো মেচিন, উষা জন্মে মেচিন এটাও মই আনিছিলোঁ। এয়া চাওক উষা জন্মে মেচিন, এইটো লগতে মই উষা জন্মে এই মেচিনটো আনিছিলোঁ, পিকো মেচিন হয়। এইটো মানে বহুত ধুনীয়া হয়। লাষ্টত কাপোৰযোৰ ফিনিচিং দিবৰ কাৰণে, ধৰক ফিনিচিং মানে ৰেডি টু ৱেৰ কৰিবৰ কাৰণে লাষ্টত চিলাই এণ্ড পিকো বহুত ধুনীয়া হয়। সেইটো কাৰণে বাজাৰ 19ৰ পৰাই এইটো মই লৈছিলোঁ, বহুত ভাল হয় মেচিন, আপোনালোকে ল'ব পাৰে এইটো মেচিন। আৰু লগতে মই কুৰ্তি হয়, এইবিলাক কুৰ্তিত মানে কুৰ্তিটো এম্ব্ৰইডাৰী কৰিছোঁ, কুৰ্তিটো নিজে চিলাইছোঁ, লগতে সৰু মানে ধুনীয়াকৈ এটা এম্ব্ৰইডাৰী কৰিছোঁ। এইবিলাক চাওক, এইবিলাক দেখিছে কিমান ধুনীয়া এম্ব্ৰইডাৰী হয়, এয়া চাওক, আপোনালোকে নিজে দেখিছে। আৰু মানে যিকোনো কাপোৰতে কৰিব পাৰে, ধৰক এয়া দেখক একদম পাতল কাপোৰ দেখিছে, এয়া ইমান পাতল কাপোৰ, তথাপিতো ইমান ফাইন এম্ব্ৰইডাৰী হৈছে। এয়া দেখিছে ৰ'জ, কিমান ধুনীয়া পায়। আৰু এটা অসমীয়া আমি নিজে বোৱা, মই নিজে বোৱা, হাতেৰে বোৱা কাপোৰ, এয়া চাওক, কাপোৰত মানে একদম পাতল কাপোৰ হয়, এইটো কাপোৰটো একদম পাতল, কিন্তু ইয়াত চাওক ইমান ফাইন এম্ব্ৰইডাৰী হৈছে। আপোনালোকে মানে দেখি সকলোৱে পচন্দ কৰে, বহুতে পচন্দ কৰে এইবিলাক পাতল কাপোৰত কৰা। আৰু টচৰ আমাৰ অসমীয়া চিল্ক যিটো মেখেলা চাদৰ, মানে ধৰক অসমীয়া মুগাৰ মেখেলা চাদৰত, এয়া দেখিছে মুগাৰ কাপোৰত, এয়া দেখিছে এম্ব্ৰইডাৰী, কিমান ধুনীয়া এম্ব্ৰইডাৰী হয়, বহুত ভাল লাগে দেখি আৰু মানুহে মানে ল'বলৈ বিচাৰে। আৰু ইয়াত ক্ৰছ এম্ব্ৰইডাৰী হয়, এই ক্ৰছ এম্ব্ৰইডাৰী আছে, দেখিছে ক্ৰছ এম্ব্ৰইডাৰী, দেখিছে বহুত ধুনীয়া এম্ব্ৰইডাৰী হয়। এতিয়ালৈকে মই বহুত এম্ব্ৰইডাৰী কৰিলোঁ, বহুত মানে ধৰক 1.5 লাখতকৈ মই চাগে বেছি এম্ব্ৰইডাৰী কৰিলোঁ। আৰু মোৰ অৰ্ডাৰ মানে ইয়াত ৰৈ নাথাকে, চব মানুহে লয় আৰু মানুহে বহুত পচন্দ কৰে। তো
ভাল লাগে, এম্ব্ৰইডাৰী কৰি ভাল লাগে। আৰু এইটো এটাই সুবিধাও হয়, ধৰক যিবিলাক গৃহিণী মানে হাউচৱাইফ বা যিখিনি ঘৰৰ কাম আছে, বাকী কাম আছে, কিন্তু ধুনীয়াকৈ মেচিনটো কম্পিউটাৰত ছেট আপ কৰি পেলাই আপুনি ধৰক বেলেগ কামো কৰিব পাৰে। ঘৰৰ কাম ধৰক ভাত বনাব পাৰে, লগতে মই এইটো ছেট আপ কৰি লগতে মই চিলাইও কৰি থাকোঁ আৰু তাঁতো বৈ থাকোঁ, কাপোৰো বওঁ। বহুত সহজ হয় এইটো কৰিবলৈ, ভাল লাগে। এই মেচিনটো আপোনালোকে যদি বিচাৰে ল'বলৈ, বহুত মানে ধুনীয়া আৰু এটা ইনকামৰ পাৰ্পছ হয় এইটো। আৰু বাজাৰ 91ক মই থেংক ইউ ক'ম, কাৰণ বাজাৰ 91ৰ যিজন অ'নাৰ আৰু টেকনিচিয়ান বহুত হেল্পফুল হয়, বহুত ধুনীয়া হেল্প কৰে তেওঁলোকে। যিকোনো কামতে ধৰক মোৰ কিবা এটা প্ৰব্লেম হ'লে এনি টাইম মানে কল কৰিলেই হ'ল, তেওঁলোকে ৰিচিভ কৰে আৰু লগতে মানে প্ৰব্লেম চলিউশ্যনৰ যি কৰিব লাগে চব কৰে। তো thank you Bazaar 91 and their owners and technicians. Thank you so much to fulfill my dreams. Thanks a lot.